শুক্রবারে অন্ত পৰিল 2023-24 বর্ষৰ কাজিৰঙাৰ পৰ্যটন বৰ্ষ। চলিত বৰ্ষত পৰ্যটকৰ আগমনৰ সংখ্যাই পূৰ্বৰ সকলো অভিলেখ ভংগ কৰিলে। সমান্তৰালকৈ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানতো পৰ্যটকৰ সংখ্যা পূৰ্বৰ তুলনাত বৃদ্ধি পালে। 25% বৃদ্ধিৰ আশা কৰা হৈছিল যদিও বিগত বৰ্ষতকৈ 10% পৰ্যটক বৃদ্ধি হ'ল কাজিৰঙাৰ জাতীয় অৰ্কিড উদ্যানত। প্ৰতিটো পৰ্যটন বৰ্ষৰ দৰে আগন্তুক বৰ্ষত পৰ্যটকে অৰ্কিড উদ্যানত লাভ কৰিব নতুন সমল। আগন্তুক পৰ্যটন বৰ্ষৰ পৰিকল্পনা দাঙি ধৰিলে অৰ্কিড উদ্যানৰ অধ্যক্ষ অখিল গগৈয়ে। আগন্তুক পৰ্যটন বৰ্ষত অসমৰ টেৰাকটা উদ্যোগক সন্নিৱিষ্ট কৰা হ'ব উদ্যানখনত। লগতে থাকিব টেৰাকটাৰ প্ৰদৰ্শনী আৰু প্ৰশিক্ষণ। আগন্তুক পৰ্যটন বৰ্ষ অৰ্থাৎ 2024-25 পৰ্যটন বৰ্ষৰ ছেপ্টেম্বৰ অক্টোবৰ মাহত এই নতুনত্ব লাভ কৰিব পৰ্যটকে। লগতে অখিল গগৈয়ে কয় যে কাজিৰঙাৰ অৰ্কিড জাতীয় উদ্যানে কাজিৰঙাৰ পৰ্যটনৰ অন্য এক ৰূপ দিলে। আত্মহীয়া কাজিৰঙা পৰ্যটনক অৰ্কিড উদ্যানে 12-মাহীয়া পৰ্যটন হিচাপে গঢ় দিছে। পৰ্যটন বৰ্ষ শেষ হ'লেও পৰ্যটকে ভৰি থাকে কাজিৰঙা জাতীয় অৰ্কিড উদ্যানত, যাৰ ফলত জীপ ছাফাৰীৰ সৈতে জড়িত চালকসকলো লাভান্বিত হয়। এজন পৰ্যটকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত হাতী ছাফাৰী, জীপ ছাফাৰী কৰাৰ পাছত সময় পাৰ কৰোৱাৰ ঠাইখনেই হ'ল কাজিৰঙা জাতীয় অৰ্কিড উদ্যান। অখিল গগৈৰ মতে কেৱল মাত্ৰ অৰ্কিড, বিভিন্ন ধৰণৰ মিউজিয়াম বা উদ্যানেই নহয়, প্ৰতিজন পৰ্যটকে উদ্যানখন ৰাতিপুৱা 8 বজাৰ পৰা সন্ধিয়া 9 বজালৈকে বিভিন্ন সাংস্কৃতিক অনুষ্ঠান দাঙি ধৰা হয়। কাজিৰঙা অৰ্কিড উদ্যান অসমৰ জাতীয় জীৱনৰ এটা জাতীয় সম্পদত পৰিণত হৈছে। সকলো মিলি উদ্যানখন অধিক জনপ্ৰিয়, শক্তিশালী আৰু আকৰ্ষণীয় কৰি তোলাৰ আহ্বান অখিল গগৈ। এবাৰ মানে প্ৰথম অৱস্থাত আমাৰ ফেব্ৰুৱাৰী মাহলৈকে পৰ্যটন বৰ্ষটো খুব বেয়া আছিলে, কিন্তু মাৰ্চ মাহৰ পৰা পৰ্যটন মাৰ্চ মাহটোতো যথেষ্ট মানুহ আহিলে আমাৰ, আৰু এপ্ৰিল মাহতো আমাৰ যথেষ্ট মানুহ হ'ল। মাৰ্চ আৰু এপ্ৰিলত আমাৰ মানুহৰ সংখ্যা যথেষ্ট বাঢ়ি গ'ল। গতিকে যোৱা বছৰৰ নিচিনা একেই ধৰণৰ পৰ্যটন বৰ্ষ এটা হ'ল, যদিও আমি এবাৰ ভাবিছিলোঁ যে আমি অন্তত পক্ষে এইবাৰ 25% মান আমি গ্ৰ'থ কৰিম। যোৱা বছৰতকৈ বেছিকৈ মানে আমাৰ আপোনাৰ টুৰিষ্ট আহিব, কিন্তু দেখা গ'ল যে প্ৰায় যোৱা বছৰৰ সমানেই আমাৰ টুৰিষ্ট এইবছৰ আহিলে। প্ৰত্যেক বছৰে আচলতে 20-25% গ্ৰ'থ হ'লে ভাল লাগে, কিন্তু সিমানটো গ্ৰ'থ আমি কৰিব নোৱাৰিলোঁ এবাৰ, সিমান বেছি নাহিলে। এবাৰ যোৱা বছৰতকৈ, যোৱা বছৰ হাইয়েষ্ট যিমান টুৰিষ্ট আহিছিলে তাতকৈ আমাৰ 10% মান বাঢ়িছে। 10% মান বাঢ়িলে গ্ৰ'থ হৈছে, কিন্তু যিমান টুৰিষ্ট গ্ৰ'থ হ'ব লাগিছিলে, আমি 25% টুৰিষ্ট গ্ৰ'থ হ'ব বুলি আশা কৰিছিলোঁ, গ্ৰ'থ হৈছে। কি কয়, সেই 25% হোৱা নাই, গ্ৰ'থ হৈছে, কিন্তু 10% মান গ্ৰ'থ হৈছে। এই বছৰটোত কেইবাটাও আমি বহুত নতুন নতুন হেৰি কৰিছিলোঁ, কিন্তু অহা বছৰৰ কাৰণে আৰু কেইবাটাও প্লেন কৰিছোঁ। অহা বছৰটোত আপোনালোকে অসমৰ টেৰাকটা উদ্যোগটো আমাৰ অৰ্কিড পাৰ্কত দেখিবলৈ পাব। আমি টেৰাকটা উদ্যোগটো অসমৰ যে মাটিৰ বাচন বৰ্তন বনায়, অকল মাটিৰ বাচন বৰ্তন নহয়, বিভিন্ন ধৰণৰ যে খুব সুন্দৰ সুন্দৰ যিবিলাক মূৰ্তি বনায়, সেই মূৰ্তি বনোৱাৰ এটা চেণ্টাৰ, টেৰাকটা উদ্যোগ এটা, তাৰ প্ৰশিক্ষণ চেণ্টাৰ এটা, আৰু টেৰাকটাৰ এটা লাইভ প্ৰদৰ্শনী এটা আমি এবাৰ আৰম্ভ কৰিবলৈ লৈছোঁ। তাৰ কাৰণে কাম আৰম্ভ কৰিছোঁ, তাৰ কাৰণে চিন্তা চৰ্চা আৰম্ভ কৰিছোঁ, আৰু অহা বছৰৰ পৰা অক্টোবৰ মাহৰ 1 তাৰিখৰ পৰা বা ছেপ্টেম্বৰ মাহৰ পৰাই আমি সকলো মানুহকে এটা নতুন এটা মানে ডিভিজন, অৰ্কিড পাৰ্কৰ নতুন এটা ডিভিজন আমি দেখুৱাবলৈ সক্ষম হ'ম, তাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছোঁ। মানে আমাৰ অসমৰ মানে যিটো পৰ্যটন, অসমৰ পৰ্যটনটো মূলত মানে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত জড়িত। ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যেতিয়া কাজিৰঙা খোলে অক্টোবৰ মাহত বা নৱেম্বৰ মাহত, তেতিয়াই পৰ্যটন আৰম্ভ হয়। তাৰপিছত আকৌ কাজিৰঙা যেতিয়া বন্ধ হৈ যায় তেতিয়াই পৰ্যটন বন্ধ হৈ যায়। কিন্তু কাজিৰঙা অৰ্কিড পাৰ্কে এই যিটো ট্ৰেণ্ড এইটো বদলি কৰি দিছে। তো কাজিৰঙা অৰ্কিড পাৰ্কে কেইবাটাও মানে ট্ৰেণ্ড বদলি কৰি দিলে। 1 নম্বৰ ট্ৰেণ্ডটো বদলি কৰিলে যে কাজিৰঙা অৰ্কিড পাৰ্কে মানে পৰ্যটনটোক ৰাউণ্ড দা ইয়াৰ, গোটেই বছৰ চলি থকা পৰ্যটন। আমাৰ ইয়াত আপুনি জুলাই মাহত আহিব, জুলাই মাহতো আমাৰ হাজাৰ হাজাৰ মানুহে আমাৰ কাজিৰঙা অৰ্কিড পাৰ্ক ভ্ৰমণ কৰে। বাৰিষা দিনত আনকি ধান কটা সময় কি ধান ৰোৱাৰ সময়তো আপুনি যদি আমাৰ ইয়ালৈ আহে তেতিয়াহ'লে দেখিবলৈ পাব, তেতিয়াও আমাৰ ইয়াত মানুহ থাকে। আনকি বানপানী হৈ থকা সময়তো আমাৰ ইয়াত মানুহ থাকে।
যার ফলস্বরূপে কি হয়েছে যে কাজিরঙাত আগতে আমার যা জীপ সাফারিবিলাক আসে জীপ সাফারিবিলাকে অকল মানে সিজন টাইম তো সাফারি করেছিলেন এতিয়া এই সময়খিনিতো এই বিজনেসটো চালু থাকে। এটা কাজিরঙালে অহা এজন মানুষে আগতে এটা রাতির কারণে কাজিরঙাখন চাবলে আহে, অর্কিড পার্ক হওয়ার কারণে এটা দুটা রাতি বা তিনটা রাতি থাকে যায়। দুটা রাতি বা তিনটা রাতি থাকি যাবর কারণে আমি যে ব্যবস্থা করেছো সেটা একটা খুব গুরুত্বপূর্ণ কথা। তিন নম্বর কথাটো হল কাজিরঙার একটা অত্যন্ত গুরুত্বপূর্ণ মানে অভাব আমি পূরণ করেছো, সেটা হল যে কাজিরঙাখন এক ঘন্টার মানে হাতি সাফারি আর দুই ঘন্টার জীপ সাফারি। ম্যাক্সিমাম এজন মানুষে কাজিরঙাখন তিন ঘন্টা থাকি পড়ে, তিন ঘন্টা থাকিপরা মানুষজনে বাকি সময়খিন কি করে কটাব। তো এই গোটেই বাকি সময়খিন কটাবর কারণে আমি আটাইতক গুরুত্বপূর্ণ এখন ঠাই দিল, সেখানের নাম হল কাজিরঙা অর্কিড পার্ক। কাজিরঙা অর্কিড পার্কত অকল অর্কিড নহয়, গছ গছনি নহয়, বেম্বু গার্ডেন নহয়, অকল মিউজিয়াম নহয়, হ্যাঁ আমি কাজিরঙা অর্কিড পার্কত কালচারক 24 ঘণ্টা প্রদর্শন করার ব্যবস্থা করেছো। রাতেপা 8টারপরা সন্ধ্যা 9টালেকে, রাতে 9টালেকে আপনি আহক, আপনি বিহুটো চাওক, বাগরুম্বা চাওক, কি কয় আপনার মিচিং নৃত্য চাওক, সত্রিয়া নৃত্য চাওক। যদি রাউন্ড দ্য টাইম গোটে দিনটো অনবরতে যদি আপনি যদি কিবা একটা কালচারেল শো চাব খোঁজে, বিহু 24 ঘণ্টা যদি চাব খোঁজে, তাহলে একমাত্র ঠাইটো হল কাজিরঙা অর্কিড পার্ক। গতি কাজিরঙা অর্কিড পার্ক জাতীয় জীবনের একটা অত্যন্ত ডাঙর জাতীয় সম্পদত পরিণত হয়েছে, আর মানে আশা করো যে সকলে মিলিজুলি আমি কাজিরঙা অর্কিড পার্ক অধিক জনপ্রিয় আর অধিক শক্তিশালী আর অধিক আকর্ষণীয় করে তুলবলে সক্ষম হবো।